মাননীয় প্রধানমন্ত্রী নমস্কাৰ, মই সুনন্যা ত্রিপাঠীয়ে উড়িষ্যাৰ কটকৰ কৃষ্ণমূর্তি ওয়ার্ল্ড স্কুলৰ পৰা কৈছো। মোৰ প্ৰশ্নটো হৈছে আমাৰ শ্ৰেণীসমূহত শিক্ষাৰ্থীসকলক আকৰ্ষিত কৰিব পৰাকৈ কেনেকৈ পঢ়াব পৰা যায়, লগতে জীৱনক সার্থক কৰাৰ প্ৰমূল্য সন্দৰ্ভত কেনেকৈ শিকাব পৰা যায়, ইয়াৰ লগতে শ্ৰেণীবোৰত অনুশাসন অক্ষুণ্ণ ৰাখিও আকৰ্ষণীয়কৈ কেনেকৈ পঢ়াব পৰা যায়। ধন্যবাদ। মাননীয় প্ৰধানমন্ত্ৰী মহোদয়, সুনন্যা ত্ৰিপাঠীয়ে ছাত্ৰ-ছাত্ৰীক আকৰ্ষিত কৰিব পৰাকৈ কেনেকৈ পাঠদান কৰিব পৰা যাব সেই বিষয়ে আপোনাৰ পৰা পৰামৰ্শ বিচাৰিছে প্ৰধানমন্ত্ৰী মহোদয়। অৰ্থাৎ এইটো প্ৰশ্ন শিক্ষকৰ আছিল নহয় জানো, ঠিকেই কৈছোনে? আজিকালি এনে লাগে যেন শিক্ষকসকল নিজক লৈয়ে সমাহিত হৈ থাকে। এতিয়াতো মই বাক্যটোৰ আধাখিনিহে কৈছোঁ আৰু আপোনালোকে ধৰা পেলালেই নহয়। তাত এটা নিশ্চিত ছিলেবাছ 20 মিনিট 30 মিনিট ক'ব লাগে। আপোনালোকে সুন্দৰকৈ কৈ দিয়ে আৰু যদি এই সময়ত কোনোবাই ইফাল সিফাল কৰি থাকে আপোনালোকে নিশ্চয় দেখে। মই মোৰ ল'ৰালিৰ অনুভৱ কৈ আছোঁ দেই। আজিকালিৰ শিক্ষকসকলতো খুব ভাল, আমাৰ দিনত এনে নাছিল। সেইবাবে মোৰ শিক্ষকৰ বিষয়ে আলোচনা কৰাৰ কোনো অধিকাৰ নাই। কিন্তু কেতিয়াবা মই দেখিছিলোঁ যে শিক্ষকসকলে যিবোৰ প্ৰস্তুতি কৰি আহে সেয়া যদি তেওঁলোকে পাহৰি যায় তেন্তে ল'ৰা ছোৱালীয়ে ধৰা পেলোৱাটো তেওঁলোকে নিবিচাৰে। তেওঁলোকে ল'ৰা ছোৱালীৰ পৰা সেয়া লুকুৱাবলৈ যত্ন কৰে। তেতিয়া তেওঁলোকে কি কৰে? কোনোবাই অকণমান ইফাল সিফাল কৰিলেই, ঐ কি কৰি আছ, থিয় হ, এনেকৈ কিয় বহিছ, কিয় দুষ্টামি কৰি আছ। অৰ্থাৎ পূৰা 5-7 মিনিট সেই কথাটোতে লগাই দিয়ে। এইখিনি সময়ত যদি তেওঁ পাহৰা কথাখিনি মনত পৰি যায় তেন্তে আকৌ গাড়ী চলিবলৈ ধৰে। নহ'লে ধৰি লওক কোনোবাই হাঁহিলে, এইবাৰ তেওঁক ধৰি ল'ব, ঐ কিয় হাঁহিছ, বাৰু আজিকালিও এনে হয়নে? নহয় নহয়, আজিকালি এনে নহয় চাগৈ। আজিকালিৰ শিক্ষকসকলতো খুব ভাল, আপোনালোকে চাগে দেখিছে আজিকালি শিক্ষকসকলেও মোবাইল ফোনত নিজৰ ছিলেবাছ লৈ আহে, মোবাইল চাই চাইয়ে পঢ়ায়, এনেকুৱাই কৰে নহয়নে? আৰু কেতিয়াবা যদি আঙুলি ইফাল সিফাল হৈ গ'ল তেন্তে তেওঁৰ হাতৰ পৰা ছিলেবাছ ওলাই যায়। তেওঁ নিজেই বিচাৰি ফুৰে কাৰণ তেওঁ টেকন'লজিৰ বিষয়ে ভালকৈ শিকা নাই। অতি প্ৰয়োজনীয় 2-4টা কথা শিকি লয় আৰু আঙুলি ইফাল সিফাল হৈ গ'লে লেঠা লাগে, কেতিয়াবা ডিলিট হৈ যায় অথবা ক'ৰবাত কিবা য'ত লাগে য'ত নভঙা হয়, মহা সমস্যা হৈ পৰে। ঠাণ্ডাৰ দিনতো তেওঁৰ ঘাম ওলাই যায়। তেওঁ ভাবে এইবোৰ ল'ৰা ছোৱালী এতিয়া ইয়াৰ বাবে যিসকলৰ নিজৰ দুৰ্বলতা থাকে তেওঁলোকৰ একোটা স্বভাৱ হৈছে আনৰ ওপৰত দুখ জাপি দিয়া, যাতে নিজৰ দুৰ্বলতা প্ৰকাশিত নোহোৱাকৈ ৰাখিব পৰা যায়। মই ভাবোঁ আমাৰ শিক্ষক মিত্ৰসকলে বিদ্যাৰ্থীসকলৰ সৈতে যিমানেই আপোনত্ব গঢ়িব বিদ্যাৰ্থীসকলে আপোনালোকৰ জ্ঞানৰ পৰীক্ষা ল'ব নিবিচাৰে ডাঙৰীয়া, এয়া আমাৰ ভ্ৰমহে। শিক্ষকসকলৰ মনত এনে লাগে যে বিদ্যাৰ্থীসকলে আপোনাক যদি কিবা প্ৰশ্ন সোধে তেন্তে তেওঁলোকে যেন আপোনাৰ পৰীক্ষাহে লৈছে। নহয় ডাঙৰীয়া, যদি বিদ্যাৰ্থীসকলে প্ৰশ্ন সুধিছে তেন্তে এইবুলি ভাবি ল'ব যে তেওঁলোকৰ মনত জিজ্ঞাসা আছে। আপোনালোকে তেওঁলোকৰ জিজ্ঞাসাক সদায় উৎসাহিত কৰিব। তেওঁলোকৰ জিজ্ঞাসাই হৈছে তেওঁলোকৰ জীৱনৰ বহুত ডাঙৰ পুঁজি। কোনো জিজ্ঞাসাকে মৌন নকৰিব, তেওঁলোকক কেতিয়াও তাচ্ছিল্য নকৰিব, তেওঁলোকৰ কথা শুনিব, ভালকৈ শুনিব। যদি উত্তৰ নাজানেও তেতিয়া আপোনালোকে তেওঁলোকক ক'ব
যে চোৱা, তুমি ভাল কথা সুধিছা আৰু মই তোমাক লৰালৰিকৈ কিবা এটা উত্তৰ দিয়াটো অন্যায় হ'ব। এই বিষয়লৈ আমি কাইলৈ আলোচনা কৰিম। তুমি মোৰ কথালৈ আহিবা, আমি বহি লৈ ভালকৈ কথা পাতিম আৰু ময়ো তোমাৰ কথা বুজিবলৈ প্ৰয়াস কৰিম যে এনেধৰণৰ চিন্তা তোমাৰ মনলৈনো কেনেকৈ আহে সেয়া জানিবলৈ চেষ্টা কৰিম। ইয়াৰ মাজতে মই ঘৰলৈ গৈ এই বিষয়ে অধ্যয়নো কৰিম, অলপ গুগলতো বিচাৰি খুচাৰি চাম আৰু ভালকৈ জানি বুজি আহিম আৰু পিছদিনা তেওঁক সুধিব যে কোৱাচোন তোমাৰ মনলৈনো এইটো চিন্তা কেনেকৈ আহিল, ইমান ভাল চিন্তা এই বয়সতে তুমিনো কেনেকৈ কৰিব পাৰিছা। তেওঁক সুধি আৰু ক'ব যে আচলতে এনেকুৱা নহয়, বাস্তৱিকতে তেওঁক তৎমুহূৰ্ততে মানি ল'ব আৰু আজিও ছাত্ৰ ছাত্ৰীসকলে নিজৰ শিক্ষকসকলে কোৱা প্ৰতিটো কথাকে অতি মূল্যৱান বুলি গ্ৰহণ কৰি আহিছে আৰু সেইবাবে কথা এটা কোৱাৰ আগতে কিছু সময় লৈ কোৱাটো বেয়া কথা নহয়। আমি যদি পিছতো কথাটো কওঁ তেনেহ'লেওতো হ'ব, আনহাতে নিয়মানুৱৰ্তিতাৰ বিষয়ে সোধা প্ৰশ্নটোৰ সন্দৰ্ভত কওঁ। শ্ৰেণীত কেতিয়াবা শিক্ষকসকলৰ এনে লাগে নিজৰ প্ৰভাৱ বিস্তাৰ কৰাৰ বাবে যিগৰাকী ছাত্ৰ আটাইতকৈ দুৰ্বল হয় তেওঁকে সোধা হয়, কোৱাচোন তুমি বুজি পাইছানে। তেওঁ যদি বুজি নাপায় তেওঁ ভোৰভোৰাই থাকিব, তাৰপিছত শিক্ষকে তেওঁক ধমকি দিব, মই ইমান কষ্ট কৰি আছোঁ, ইমানকৈ পঢ়াই আছোঁ আৰু তোমালোকে একোৱেই বুজি পোৱা নাই। মই যদি শিক্ষক হ'লোহেঁতেন মই তেতিয়া যিগৰাকী শিক্ষাৰ্থী শ্ৰেণীটোৰ আটাইতকৈ মেধাৱী তেওঁক সুধিলোহেঁতেন, বাৰু কোৱাচোন তুমি এই কথাটো কেনেকৈ বুজি পাইছা। তেওঁ সুন্দৰকৈ বুজাই দিব। তেতিয়া যিসকলে ইমান সময় বুজি পোৱা নাছিল সেইসকলে সহপাঠীৰ মুখেৰে বিষয়টো বেছি ভালকৈ বুজি পাব, তেওঁলোকে ভালকৈ বুজি পাই যাব। আৰু যিগৰাকী ভাল শিক্ষাৰ্থী তেওঁকো মই এই কামটোৰ জৰিয়তে এটা সন্মান দিয়াৰ দৰে হ'ব আৰু এনেদৰে ভাল ছাত্ৰ হোৱাক লৈ ছাত্ৰ ছাত্ৰীৰ মাজত এক ধৰণৰ প্ৰতিযোগিতা আৰম্ভ হৈ যাব, স্বাভাৱিক প্ৰতিযোগিতা এটাৰ সূচনা হ'ব। দ্বিতীয়তে, যিসকলে এনেধৰণৰ অনুশাসনত নচলে, ক্লাছত চলি থকা আনবোৰ কথাকাণ্ডৰ প্ৰতি মন নিদিয়ে, শিক্ষকে যদি তেওঁলোকক পৃথককৈ মাতি নিয়ে, আছুতীয়াকৈ কথা বতৰা পাতে, মৰমেৰে কথাবোৰ বুজাই দিয়ে যে চোৱাচোন কালি ইমান এটা ধুনীয়া বিষয় লৈ আলোচনা কৰা হৈছিল, তুমি আকৌ সেই সময়ত খেলিয়েই আছিলা, বাৰু যি হ'ল হ'ল, আজি বাৰু তোমালোকে মোৰ সন্মুখত খেলাচোন, তোমালোকৰো ভাল লাগিব, ময়ো চাবলৈ পাম তোমালোকেনো কি খেলিছিলা, বাৰু কোৱাচোন খেলা বাৰু পিছতে খেলিম, তোমালোকে মনোযোগ দিয়া হ'লে তোমালোকৰ লাভ হ'লহেঁতেন নে নহ'লহেঁতেন কোৱাচোন। তেওঁলোকৰ সৈতে যদি আলোচনা কৰা হয় তেতিয়া তেওঁলোকৰ মনত এক ধৰণৰ আপোনত্বৰ অনুভৱ হ'বলৈ ধৰিব, তেওঁলোকে শ্ৰেণীত অমনোযোগী হ'বলৈ নিবিচৰা হ'ব ডাঙৰীয়া। পিছে তাকে নকৰি যদি তেওঁলোকৰ ইগোক যদি আপোনালোকে ক্ষুণ্ণ কৰিবলৈ যায় তেতিয়াতো তেওঁলোকৰ খং উঠিবই। কিছুমান লোকে অৱশ্যে কৌশলেৰেও কাম কৰিব বিচাৰে, এনে কৌশলেৰেও কেতিয়াবা কামবোৰ হৈ যায়। যিগৰাকী শিক্ষাৰ্থী আটাইতকৈ দুষ্ট তেওঁকে কেতিয়াবা শ্ৰেণীৰ মনিটৰৰ দায়িত্ব দিয়া হয়, এনেকুৱা কৰা হয়নে নহয় বাৰু। তেওঁ যেতিয়া মনিটৰ হৈ যায় তেতিয়া তেওঁৰো এনে লাগে যে এতিয়াৰে পৰা মই ভালকৈ ব্যৱহাৰ কৰিব লাগিব আৰু তেওঁ নিজকে নিজে ঠিক কৰিবলৈ লাগি যায় আৰু সকলোকে সঠিক কৰি ৰখাৰ বাবে নিজকে চম্ভালি ল'বলগীয়া হয়। ইমান দিনে তেওঁ কৰি অহা দুস্তালিবোৰ নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিবলৈ ধৰে, শিক্ষকসকলৰ প্ৰিয় হ'বলৈ প্ৰয়াস কৰে আৰু অৱশেষত ভাল ফল আদায় কৰিব পৰা যায়। এওঁৰ জীৱন সলনি হোৱাৰ লগতে শ্ৰেণীকোঠাৰ পৰিৱেশো ভাল হ'বলৈ ধৰে, সেইবাবে এইবোৰৰ বাবে বিভিন্ন পদ্ধতি অৱলম্বন কৰিব পৰা যায়। তথাপি মই ভাবোঁ আমি হাতত এচাৰি লৈ নিয়মানুৱৰ্তিতা শিকোৱাৰ পথ লোৱা উচিত নহয়, আমি আপোনত্বৰ পথহে গ্ৰহণ কৰা উচিত। এনে পথ গ্ৰহণ কৰিলেহে লাভ আদায় কৰিব পৰা যাব। বহুত বহুত ধন্যবাদ।